নমস্কাৰ বন্ধুবান্ধৱ, কি হয় সকলোৱে নিশ্চয় ভাল আৰু সকলোৱে মোক কমেন্ট কৰি কৈছে যে মই থাম্বনেল কিহত এডিটিং কৰো আৰু মোৰ থাম্বনেলবোৰ কেনেকৈ এডিটিং কৰো। তোমালোকে এনেকুৱা ধৰণৰ থাম্বনেল এডিটিং কৰিব বিচাৰে, মই আজি তোমালোকক গোটেইখিনি ক'বলৈ চেষ্টা কৰিম থাম্বনেল কেনেকৈ এডিটিং কৰিবা। আৰু তোমালোকে বেলেগ এপ্লিকেশন ডাউনলোড কৰিব নালাগে, প্লে ষ্ট'ৰ বহুত এপ্লিকেশন দেখিবলৈ পাবা। তোমালোকক মই চাইডত দেখিব দিছো এনেকুৱা ধৰণৰ বহুত কেইটা এপ্লিকেশন প্লে ষ্ট'ৰত পাবা। কিন্তু তোমালোকে ধৰক যিটো ভিডিঅ' এডিটিং কৰা ধৰক কাইনমাষ্টাৰ এপ্লিকেশন বহুত ধুনীয়াকৈ ফুল এইচডি তোমালোকে থাম্বনেল এডিটিং কৰিব পাৰিবা। কেনেকৈ এডিটিং কৰিবা গোটেইখিনি তোমালোকক বুজাবলৈ চেষ্টা কৰিম ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিবা আৰু ভিডিঅ'টো যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা। নতুন ফ্ৰেণ্ড সকলে জানিব বিচাৰে যে পোনপ্ৰথমতে আহি আৰু আমাৰ মেইন বস্তুটো হৈছে থাম্বনেলখন যদি আমি ভালকৈ লগাব নাজানো বা যিকোনো ভিডিঅ'টো আমি আপলোডিং কৰিছো সেই ভিডিঅ'টো চলি আছে কিন্তু আমি থাম্বনেলখন এডিটিং কৰি আপলোডিং কৰিব পাৰে। থাম্বনেলখন নহলে কিন্তু কেতিয়া ভিডিঅ' হিট নহয়। ভিডিঅ'টো কি কাৰণ মানুহে ক্লিক কৰে যে থাম্বনেলখন দেখিবলৈ পায় যে ফুল এইচডি থাম্বনেল ভাল লাগিছে, তেতিয়া আমাৰ ভিডিঅ'টো ক্লিক কৰো, ভিডিঅ'টো থাম্বনেলখন চাই ভিডিঅ'টো চাবা আৰু থাম্বনেলখন যদি তোমালোকে ভাল লগাব পাৰিছে তেতিয়া তোমালোকৰ ভিডিঅ'বোৰ হিট হ'ব আৰু ছাবস্ক্ৰাইবৰ পাবে জিলে আৰু ভিউৱাৰ্ছো বহুত বেছি পাবা। আৰু তোমালোকে থাম্বনেল কেনেকৈ ফুল এইচডি এডিটিং কৰিবা গোটেইখিনি ক'বলৈ চেষ্টা কৰিম ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো যদি কোনোবা নতুনকৈ চেনেল ছাবস্ক্ৰাইব কৰিবা, বেল বাটন দবাই অল সিলেক্ট কৰি ল'বা। আৰু বৰক তোলা বেছি সময় নষ্ট নকৰা আজি ভিডিঅ'টো আৰম্ভ কৰো। লেটস ষ্টাৰ্ট গো। পাৰ্চনেল থাম্বনেলখন এডিট কৰিবলৈ হ'লে তোমালোকে পোনপ্ৰথমতে কি কৰিবা, তোমালোকৰ মোবাইলত থকা কাইনমাষ্টাৰ এপ্লিকেশ্যনটো তোমালোকৰ ভিডিঅ' এডিটিং য'ত কৰা। মই আজি তোমালোকক কাইনমাষ্টাৰ এপ্লিকেশ্যনতে থাম্বনেল এডিট কৰি দেখুৱাম। আৰু তোমালোকৰ যদি কাইনমাষ্টাৰ এপ্লিকেশ্যন ডাউনলোড কৰা নাই, তোমালোক প্লে ষ্ট'ৰত গৈ ডাউনলোড কৰি ল'বা পোনপ্ৰথমতে। মোৰ অলৰেডি ডাউনলোড কৰা আছে, মই সেইকাৰণে তোমালোকক কি কৰিম, ডাইৰেক্টলি কাইনমাষ্টাৰ এপ্লিকেশ্যনটো অ'পেন কৰি লওঁ। বৰ্তমান মই অ'পেন কৰি ল'লোঁ। অ'পেন কৰি লোৱাৰ পিছত সকলো চাই ভিডিঅ' এডিটিং কৰি সকলো জানা প্লাছ আইকনত ক্লিক কৰিবা, 1609ত ক্লিক কৰিবা। 1609 যেতিয়া তোমালোকে ক্লিক কৰিবা তাৰপিছত মিডিয়া অপশ্যনটো পাবা। মিডিয়া অপশ্যনত গৈ তোমালোকৰ যিখন থাম্বনেলৰ বেকগ্ৰাউণ্ড ৰিমুভ দিব বিচাৰে সেইখন থাম্বনেলৰ বেকগ্ৰাউণ্ড তোমালোকে ইউজ কৰি ল'বা। পোনপ্ৰথমে মই এইখন ডাউনলোড কৰি লৈছোঁ অলৰেডি। এইখন মই কি কৰিম, পোনপ্ৰথমতে চিলেক্ট কৰি লওঁ। চিলেক্ট কৰি লোৱাৰ পিছত তোমালোকে কি কৰিবা, ইয়াত ডান কৰি দিবা। ডান কৰাৰ পিছত তোমালোকে কি কৰিবা, তোমালোকৰ যিখন ফটো দিব বিচাৰে ইয়াত মিডিয়া অপশ্যন লেয়াৰৰ মিডিয়াত গৈ তোমালোকে কি কৰিবা, সেইখন তোমাৰ নিজৰ ফটোখন চিলেক্ট কৰি ল'বা। মোৰ বিচাৰিলোঁ পোনপ্ৰথমে মোৰ এইখন ফটো বেছি ভাল লাগিছে, এইখন ফটো মই চিলেক্ট কৰি ল'লোঁ। ভিডিঅ'টোৰ জৰিয়তে মিলাই কৰি এটা ফটো লৈ ল'লোঁ। ফটোখন তোমালোকে কি কৰিবা দেখিবলৈ পাই আছে, এই ফটোখনৰ যিখন বেকগ্ৰাউণ্ড দেখিবলৈ পাইছে গ্ৰীণ বেকগ্ৰাউণ্ডখন, এই গ্ৰীণ বেকগ্ৰাউণ্ডখন মই কেনেকৈ ৰিমুভাৰ কৰিম, কেনেকৈ মচি দিম, গোটেইখিনি তোমালোকক দেখুৱাবলৈ চেষ্টা কৰিম। ভিডিঅ'টোৰ জৰিয়তে তোমালোকক সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিবা, অলপমানো স্কিপ নকৰিবা। বন্ধু বান্ধৱীসকল, মোৰ এই চেনেলটো অনলি তোমালোকৰ ওচৰত আপডেট ইউটিউবৰ ৰিলেটেড ভিডিঅ'বোৰ আপলোড কৰোঁ। তোমালোকক নজনা কথাবোৰ মই শিকাবলৈ চেষ্টা কৰোঁ। পোনপ্ৰথমে তোমালোকে কি কৰিবা, তোমালোকৰ মোবাইলত তোমালোকে কি কৰিবা, গুগল অপশ্যনটো দেখিবলৈ পাইছে গুগল, এই গুগলত ক্লিক কৰিবা। গুগলত ক্লিক কৰি তাত চাৰ্চ কৰিবা যে বিজি বুলি। বিজি বুলি যেতিয়া চাৰ্চ কৰিবা তলত দেখিবলৈ পাইছে বিজি ৰিমুভাৰ বুলি আহিব, তাত তোমালোকে ক্লিক কৰিবা। যেতিয়া নেকি তোমালোকে ৰিমুভাৰ বেকগ্ৰাউণ্ড ক্লিক কৰিবা, ক্লিক কৰাৰ পিছত এনেকুৱাকৈ আহিব যে ৰিমুভ বিজি। ৰিমুভ বিজিত ক্লিক কৰিবা। ৰিমুভ বিজিত ক্লিক কৰাৰ পিছত তোমালোকে দেখিবলৈ পাবা যে আপলোড ইমেজ। আপলোড ইমেজত তোমালোকৰ নিজৰ মতামত, নিজৰ ফটোখন, যিখন ফটো মই দেখিছিলোঁ গ্ৰীণ লাগি আছিল, সেই ফটোখন মই বেকগ্ৰাউণ্ড ৰিমুভ কৰিব বিচাৰোঁ। সেইকাৰণে মই সেই ফটোখন চিলেক্ট কৰিলোঁ। চিলেক্ট কৰাৰ পিছত ডান কৰিবা। ডান কৰাৰ পিছত অলপমান প্ৰচেছিং হ'ব। প্ৰচেছিং হোৱাৰ পিছত তোমালোকে দেখিবলৈ পাবা যে অলৰেডি বেকগ্ৰাউণ্ডখন ৰিমুভাৰ হৈ গৈছে। ৰিমুভাৰ হোৱাৰ পিছত তোমালোকে কি কৰিবা, এই ফটোখন তোমালোকে ডাউনলোড কৰি ল'বা। ডাউনলোড কৰি লৈ তোমালোকে কি কৰিবা, আকৌ কাইনমাষ্টাৰ এপ্লিকেশ্যনটো অ'পেন কৰিবা। এইখন গ্ৰীণখন মই ৰিমুভ কৰি দিওঁ পোনপ্ৰথমতে। ৰিমুভ কৰি কি কৰিম, যিখন মই বেকগ্ৰাউণ্ড ৰিমুভাৰ কৰি আনিলোঁ সেই ফটোখন চিলেক্ট কৰি ল'ম। চিলেক্ট কৰি লওঁ। পোনপ্ৰথমতে চিলেক্ট কৰি ল'লোঁ, দেখিবলৈ পাইছে একেবাৰে বেকগ্ৰাউণ্ডখন ৰিমুভাৰ হৈ গৈছে। ক'তো অলপমানো লাগি থকা নাই যে মোৰ বেকগ্ৰাউণ্ড গ্ৰীণখিনি। এনেকুৱা ধৰণে তোমালোকে বেকগ্ৰাউণ্ডখন ৰিমুভ কৰিবা। ৰিমুভ কৰি তোমালোকে এনেকুৱা থাম্বনেল বনাবলৈ ষ্টাৰ্ট কৰিবা। তোমালোকৰ ভিডিঅ'বোৰ দেখিবলৈ পাবা যে কিমান ভিউ আহে, তেতিয়া দেখিবলৈ ক'বা যে আগত আছিল 0 এতিয়া হৈছে হিৰ'। এনেকুৱা ভাবিবা তোমালোকৰ নিজৰ মতামত। এতিয়া মই পোনপ্ৰথমতে আখৰ ষ্টাইলবোৰ কৰি লওঁ। পোনপ্ৰথমে আখৰবোৰ লিখি লওঁ ইয়াত। আৰু কাইনমাষ্টাৰ কিবা এনেকুৱা ধৰণৰ ইফেক্টবোৰ মই মিলাই লওঁ। পোনপ্ৰথমতে মিলাই লৈ এডিটিং কৰি ল'ম। তোমালোকে দেখিবলৈ পাবা থাম্বনেলখন বহুত ধুনীয়াকৈ ইজিলি থাম্বনেল বনাবলৈ সহজ কাইনমাষ্টাৰ এপ্লিকেশ্যন থাম্বনেল বনাই তোমালোকক দেখুৱাই দিম। ইয়াত মই লিখি দিছোঁ, এতিয়া দেখিবলৈ পাইছে যে HD থাম্বনেল। অলৰেডি মোৰ থাম্বনেলখন এডিটিং কৰা হৈ গ'ল। থাম্বনেলখন এনেকুৱা ধৰণে তোমালোকে এডিটিং কৰিব পাৰিবা ফুল HDত। এনেকুৱা ধৰণে তোমালোকে থাম্বনেল বনালে ইজিলি তোমালোকৰ ভিডিঅ'বোৰ ভিউ পাবা। থাম্বনেলত ছেভ কৰিবলৈ হ'লে তোমালোকে লেফ্ট চাইডে দেখিবলৈ পাই আছে এই অপশ্যনটো। এই অপশ্যনটো ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত তোমালোকে দেখিবলৈ পাইছে কেপচাৰ এণ্ড ছেভ। কেপচাৰ এণ্ড ছেভ কৰি দিবা। ছেভ হৈ যোৱাৰ পিছত তোমালোকে কি কৰিবা, গেলাৰী অপশ্যনটো তোমালোকে চিলেক্ট কৰিবা। তোমালোকৰ মোবাইলত থকা গেলাৰীত চেক কৰি ল'বা হৈছে নে ডাউনলোড। গেলাৰীত গৈ চেক কৰি ল'বা যে ডাউনলোড হ'ল নে নাই। মোৰ ফটোখন মোৰ ডাউনলোড হৈছে নে মই বৰ্তমান চেক কৰি লওঁ। একেবাৰে তলত অৰ্ডাৰ এলবামত ক্লিক কৰি দিয়াৰ পিছত দেখিবলৈ কেপচাৰ ক্লিক কৰি কেপচাৰ ক্লিক কৰাৰ পিছত দেখিবলৈ পাইছে এইখন মোৰ থাম্বনেল।
অপশ্যন দেখিবলৈ পাইছে মোৰ অলৰেডি ছেভ হৈ গৈছে মোৰ ফটোখন ছেভ হোৱাৰ পিছত তোমালোকে কি কৰিবা ইয়াৰ পৰা ডাইৰেক্টলি কাট হৈ যাবা কাট হৈ তোমালোকৰ মোবাইলত থকা ইউটিউব ষ্টুডিঅ' এপ্লিকেশ্যনটো অপেন কৰি ল'বা ইউটিউব ষ্টুডিঅ' এপ্লিকেশ্যনটো যেতিয়া তোমালোকে অপেন কৰিলে তোমালোকে যিখন থাম্বনেইল ইউজ কৰিব বিচাৰা যিটো ভিডিঅ'ত সেই ভিডিঅ'টো তোমালোকে চুজ কৰি ল'ব পোনপ্ৰথমে মই ভিডিঅ'টো চুজ কৰি ল'লোঁ দেখিবলৈ পাইছে পেঞ্চিলৰ নিচানত তোমালোকে পোনপ্ৰথমে ক্লিক কৰিবা পেঞ্চিলৰ নিচানত ক্লিক কৰি আকৌ এটা পেঞ্চিলৰ নিচান আহিব সেই পেঞ্চিলৰ নিচানত ক্লিক কৰিবা তাৰপিছত দেখিবলৈ পাবা কাষ্টম থাম্বনেইল ক্লিক কৰিবা কাষ্টম থাম্বনেইল ক্লিক কৰাৰ পিছত তোমালোকৰ যিখন ফটো আছিল তোমালোকৰ যিখন ছেভ কৰিছিলে সেই ফটোখন একেবাৰে ওপৰত দেখিবলৈ পাবা কেপচাৰ তোমালোকে কি কৰিব ইয়াত ইউজ কৰিব তাৰপিছত দেখিবলৈ পাইছে তোমালোকে সিলেক্ট অপশ্যনত ক্লিক কৰিলে তোমালোকে সিলেক্ট কৰি ল'বা সিলেক্ট কৰাৰ পিছত তোমালোকে ছেভ কৰি দিবা ছেভ কৰাৰ পিছত তোমালোকৰ অলৰেডি থাম্বনেইলখন ছেভ হৈ যাব ছেভ হোৱাৰ পিছত দেখিবলৈ তোমালোকৰ ভিডিঅ'বোৰ অলৰেডি ভিউ আহিবলৈ ষ্টাৰ্ট কৰিব ঠিক আছে আজিৰ ভিডিঅ'টো এইখিনিয়ে যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব বেল বাটন দবাই অল অপশ্যন সিলেক্ট কৰিব ঠিক আছে আজিলৈ বাই বাই আকৌ লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে